আমি ইমান কষ্ট কৰি আছোঁ, পাঁচদিনতে বানপানীত ডুবি আছোঁ। হাই স্কুলত শংকৰ মাধৱ হাই স্কুলত শিবিৰ পাতি আছোঁ। এই নেকি চৰকাৰৰ নীতি? আমি তাক লেগে আমি একো খাব পোৱা নাই, ল'ৰা ছোৱালী আমাৰ কান্দি আছে, একো আমি দিব পৰা নাই, আমি এনেকৈ আছোঁ নেকি? এয়ে নেকি আমাৰ এই চৰকাৰৰ, এই বিজেপি চৰকাৰৰ নীতি? আমি তাক লেগে আমি কিয় একো পাব নালাগে? এই শিবিৰ পাতি থাকি পেলাই কিয় আমাক তাক লেগে একো দিব নালাগে? আমি ইয়াতে থাকিব আজি পাঁচদিন হ'ল, পাঁচদিন সৈতে আমাৰ এই 35-40 ঘৰ মানুহ আমি ইয়াতে শিবিৰ পাতি আছোঁ। আমাৰ যদি বাৰু কেঁচুৱা নাই, বেলেগ মহিলাসকলৰ কেঁচুৱা আছে। কেঁচুৱাৰ কাৰোবাৰ হাগা বমি হৈ ইয়াতে ৰুমত থাকিব নোৱাৰা হৈ গৈছে, বমি কৰি কৰি হাগি পেলাই। একো চৰকাৰৰ একো খবৰেই নাই, না বানপানীত না কিবা ঔষধ দিছে, না কিবা খোৱাৰ কাৰণে কিবা দিছে, না কি দিছে। দমফালি মাৰি হিমন্ত বিশ্ব শৰ্মা কৈ আছে, আমি শুনিছোঁ, এতিয়া লৈকে একো নিদিলি। হিমন্ত বিশ্ব শৰ্মাই আমাৰ খবৰ লৈছে নেকি, গম পাইছে নেকি? তে এতিয়া লৈকে আমাক একো দিয়াই নাই, আমি কেনেকৈ চলিম? আমি এই ল'ৰা ছোৱালীক কেনেকৈ ৰাখোঁ, কেনেকৈ চলোঁ আমি? তে আলে বিলে দেখা পাইছে, এতিয়া আমাক একো কৰাই নাই, আমাৰ খাবাৰ ভাত নাই, চলবাৰ উপায় নাই। বিপলংগ একমাত্ৰ ল'ৰা, সেই ল'ৰাটোৰ আজি এবছৰ দিন ধৰি এটা পইচা বনাই, কাৰণ কি বাবা কিয় নালাগে? আমি ইমান কষ্ট কৰি আজি পাঁচদিনতে বানপানীত ডুবি আছোঁ। হাই স্কুলত শংকৰ মাধৱ হাই স্কুলত শিবিৰ পাতি আছোঁ। এই নেকি চৰকাৰৰ নীতি? আমি তাক লেগে আমি একো খাব পোৱা নাই, ল'ৰা ছোৱালী আমাৰ কান্দি আছে, একো আমি দিব পৰা নাই, আমি এনেকৈ আছোঁ নেকি? এয়ে নেকি আমাৰ এই চৰকাৰৰ, এই বিজেপি চৰকাৰৰ নীতি? আমি তাক লেগে আমি কিয় একো পাব নালাগে? এই শিবিৰ পাতি থাকি পেলাই কিয় আমাক তাক লেগে একো দিব নালাগে? আমি ইয়াতে থাকিব আজি পাঁচদিন হ'ল, পাঁচদিন সৈতে আমাৰ এই 35-40 ঘৰ মানুহ আমি ইয়াতে শিবিৰ পাতি আছোঁ। আমাৰ যদি বাৰু কেঁচুৱা নাই, বেলেগ মহিলাসকলৰ কেঁচুৱা আছে। কেঁচুৱাৰ কাৰোবাৰ হাগা বমি হৈ ইয়াতে ৰুমত থাকিব নোৱাৰা হৈ গৈছে, বমি কৰি কৰি হাগি পেলাই। তে একো চৰকাৰৰ একো খবৰেই নাই, না বানপানীত না কিবা ঔষধ দিছে, না কিবা খোৱাৰ কাৰণে কিবা দিছে, না কি দিছে। দমফালি মাৰি হিমন্ত বিশ্ব শৰ্মা কৈ আছে, আমি শুনিছোঁ, এতিয়া লৈকে একো নিদিলি। হিমন্ত বিশ্ব শৰ্মাই আমাৰ খবৰ লৈছে নেকি, গম পাইছে নেকি? তে এতিয়া লৈকে আমাক একো দিয়াই নাই, আমি কেনেকৈ চলিম? আমি এই ল'ৰা ছোৱালীক কেনেকৈ ৰাখোঁ, কেনেকৈ চলোঁ আমি? তে আলে বিলে দেখা পাইছে, এতিয়া আমাক একো কৰাই নাই, আমাৰ খাবাৰ ভাত নাই, চলবাৰ উপায় নাই। বিপলংগ একমাত্ৰ ল'ৰা, সেই ল'ৰাটোৰ আজি এবছৰ দিন ধৰি এটা পইচা বনাই, কাৰণ কি বাবা কিয় নালাগে? আমি ইমান কষ্ট কৰি আজি পাঁচদিনতে বানপানীত ডুবি আছোঁ। হাই স্কুলত শংকৰ মাধৱ হাই স্কুলত শিবিৰ পাতি আছোঁ। এই নেকি চৰকাৰৰ নীতি? আমি তাক লেগে আমি একো খাব পোৱা নাই, ল'ৰা ছোৱালী আমাৰ কান্দি আছে, একো আমি দিব পৰা নাই, আমি এনেকৈ আছোঁ নেকি? এয়ে নেকি আমাৰ এই চৰকাৰৰ, এই বিজেপি চৰকাৰৰ নীতি? আমি তাক লেগে আমি কিয় একো পাব নালাগে? এই শিবিৰ পাতি থাকি পেলাই কিয় আমাক তাক লেগে একো দিব নালাগে? আমি ইয়াতে থাকিব আজি পাঁচদিন হ'ল, পাঁচদিন সৈতে আমাৰ এই 35-40 ঘৰ মানুহ আমি ইয়াতে শিবিৰ পাতি আছোঁ। আমাৰ যদি বাৰু কেঁচুৱা নাই, বেলেগ মহিলাসকলৰ কেঁচুৱা আছে। কেঁচুৱাৰ কাৰোবাৰ হাগা বমি হৈ ইয়াতে ৰুমত থাকিব নোৱাৰা হৈ গৈছে, বমি কৰি কৰি হাগি পেলাই। তে একো চৰকাৰৰ একো খবৰেই নাই, না বানপানীত না কিবা ঔষধ দিছে, না কিবা খোৱাৰ কাৰণে কিবা দিছে, না কি দিছে। দমফালি মাৰি হিমন্ত বিশ্ব শৰ্মা কৈ আছে, আমি শুনিছোঁ, এতিয়া লৈকে একো নিদিলি। হিমন্ত বিশ্ব শৰ্মাই আমাৰ খবৰ লৈছে নেকি, গম পাইছে নেকি? তে এতিয়া লৈকে আমাক একো দিয়াই নাই, আমি কেনেকৈ চলিম? আমি এই ল'ৰা ছোৱালীক কেনেকৈ ৰাখোঁ, কেনেকৈ চলোঁ আমি? তে আলে বিলে দেখা পাইছে, এতিয়া আমাক একো কৰাই নাই, আমাৰ খাবাৰ ভাত নাই, চলবাৰ উপায় নাই। বিপলংগ একমাত্ৰ ল'ৰা, সেই ল'ৰাটোৰ আজি এবছৰ দিন ধৰি এটা পইচা বনাই, কাৰণ কি বাবা কিয় নালাগে? আমি ইমান কষ্ট কৰি আজি পাঁচদিনতে বানপানীত ডুবি আছোঁ। হাই স্কুলত শংকৰ মাধৱ হাই স্কুলত শিবিৰ পাতি আছোঁ। এই নেকি চৰকাৰৰ নীতি? আমি তাক লেগে আমি একো খাব পোৱা নাই, ল'ৰা ছোৱালী আমাৰ কান্দি আছে, একো আমি দিব পৰা নাই, আমি এনেকৈ আছোঁ নেকি? এয়ে নেকি আমাৰ এই চৰকাৰৰ, এই বিজেপি চৰকাৰৰ নীতি? আমি তাক লেগে আমি কিয় একো পাব নালাগে? এই শিবিৰ পাতি থাকি পেলাই কিয় আমাক তাক লেগে একো দিব নালাগে? আমি ইয়াতে থাকিব আজি পাঁচদিন হ'ল, পাঁচদিন সৈতে আমাৰ এই 35-40 ঘৰ মানুহ আমি ইয়াতে শিবিৰ পাতি আছোঁ। আমাৰ যদি বাৰু কেঁচুৱা নাই, বেলেগ মহিলাসকলৰ কেঁচুৱা আছে। কেঁচুৱাৰ কাৰোবাৰ হাগা বমি হৈ ইয়াতে ৰুমত থাকিব নোৱাৰা হৈ গৈছে, বমি কৰি কৰি হাগি পেলাই। তে একো চৰকাৰৰ একো খবৰেই নাই, না বানপানীত না কিবা ঔষধ দিছে, না কিবা খোৱাৰ কাৰণে কিবা দিছে, না কি দিছে। দমফালি মাৰি হিমন্ত বিশ্ব শৰ্মা কৈ আছে, আমি শুনিছোঁ, এতিয়া লৈকে একো নিদিলি। হিমন্ত বিশ্ব শৰ্মাই আমাৰ খবৰ লৈছে নেকি, গম পাইছে নেকি? তে এতিয়া লৈকে আমাক একো দিয়াই নাই, আমি কেনেকৈ চলিম? আমি এই ল'ৰা ছোৱালীক কেনেকৈ ৰাখোঁ, কেনেকৈ চলোঁ আমি? তে আলে বিলে দেখা পাইছে, এতিয়া আমাক একো কৰাই নাই, আমাৰ খাবাৰ ভাত নাই, চলবাৰ উপায় নাই। বিপলংগ একমাত্ৰ ল'ৰা, সেই ল'ৰাটোৰ আজি এবছৰ দিন ধৰি এটা পইচা বনাই, কাৰণ কি বাবা কিয় নালাগে?